শিলচৰ অসম বিশ্ববিদ্যালয়ত মেজি জ্বলিল। বিশ্ববিদ্যালয়ত ঠাই নাই বিভেদকামী শক্তিৰ। প্ৰদীপ দত্তৰয় আৰু ৰূপম নন্দী পুৰকাষ্টৰ দৰে বিভেদকামী লোকৰ ভাবুকিক নৎসাত কৰি অসমীয়াৰ বাপতি শাহুন বিহু পালিলে অসম বিশ্ববিদ্যালয়ত অধ্যয়নৰত শিক্ষাৰ্থীসকলে। বিশ্ববিদ্যালয়ৰ বাকৰিতে বিহু গাই এপাক নাচিলেও শিক্ষাৰ্থীসকলে। বিহুৰ বন্ধত ঘৰলৈ নোযোৱা শিক্ষাৰ্থীসকলে প্ৰতি বছৰৰ দৰেই এই বছৰো বিশ্ববিদ্যালয়তে পাতিলে মাঘ বিহু। নাগৰিকত্ব সংশোধনী বিধেয়কক সমৰ্থন কৰা নকৰাৰ বিতৰ্কই বাৰুকৈ চুই গৈছে অসম বিশ্ববিদ্যালয়ক। বিশ্ববিদ্যালয়খনৰ অসমীয়া শিক্ষাৰ্থীয়ে নাগৰিকত্ব সংশোধনী বিধেয়কৰ প্ৰতিবাদ কৰাক লৈ সৰব হৈ পৰিছিল প্ৰদীপ দত্তৰয়, কৰিছিল বিতৰ্কিত মন্তব্য। কিন্তু বিভেদকামী শক্তিৰ ওচৰত সেৱা নামানে বিশ্ববিদ্যালয়ৰ শিক্ষাৰ্থীয়ে। তাৰেই প্ৰমাণ দিলে বিশ্ববিদ্যালয়ৰ শিক্ষাৰ্থীসকলে। মাঘৰ বিহুৰ দিনাই জাতি ধৰ্ম বৰ্ণ নিৰ্বিশেষে সকলো ওলাই আহিল মেজিৰ ধূলিলৈ। মেজি জ্বলোৱাৰ পাছতে আটাই একেলগে চিৰা পিঠা দৈ খাই হেঁপাহৰ ভোগালী বিহুটি পালন কৰে। বিশ্ববিদ্যালয়ৰ অসমীয়া ছাত্ৰ ছাত্ৰীসকলে আয়োজন কৰা ভোগালী অনুষ্ঠানটোত কেইবাজনো অধ্যাপক উপস্থিত থাকি উৎসাহ জনায় শিক্ষাৰ্থীসকলক। অসমৰ ছাত্ৰ ছাত্ৰীৰ তৰফৰ পৰা অসমবাসীক ভোগালী বিহুৰ শুভেচ্ছা জানিছো, যাতে এই ভোগালীৰ মেজি উমেৰে অসমৰ বাতাৱৰণ সমূহ অসমবাসী ৰাইজক কুফলে ৰাখে আৰু উমাল কৰি ৰাখে। ধন্যবাদ। ঐকাজি ৰঙা বৰ ধুনীয়া, একোৰে নাই তুৰণা, তাতো কৈ ধুনীয়া তুমি কেঁচা সুৰৰ টুকুৰা। কাজি ৰঙা বৰ ধুনীয়া, একোৰে নাই তুৰণা। শিলচৰৰ পৰা অনিৰুদ্ধ লস্কৰ, News18 অসম নৰ্থ ইষ্ট। সুৰৰ টুকুৰা দেহৰ বদল ৰং চনিয়া, মুগা সুমনিয়া চাদৰৰে আচল কণ্টানি টানি বান্ধি ল'বা চাদৰৰে আচল কণ্ট।